নমস্কাৰ শ্ৰোতা দৰ্শকসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ বিদায়জনী অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ আলোচনাৰ বিষয় হৈছে অসমীয়া নাটকত পাশ্চাত্য প্ৰভাৱ আৰু নতুন পৰীক্ষা নিৰীক্ষা। এই সম্পৰ্কে আলোচনা কৰিবলৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ডক্টৰ দয়ানন্দ পাঠক ডাঙৰীয়াক। প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ বুলি ক'লে ডক্টৰ দয়ানন্দ পাঠকৰ পৰিচয় একেবাৰে সীমিত পৰিসৰত ৰৈ যাব। তেখেত অসমৰ বিদায়তনী সমাজেই বোলক, বৌদ্ধিক চিন্তাৰ জগতেই বোলক, সকলো ক্ষেত্ৰলৈ নিজৰ বহুমূলীয়া অৱদান আগবঢ়াই আহিছে। ইংৰাজী সাহিত্যৰ এগৰাকী বিদগ্ধ অধ্যেতা হোৱাৰ লগতে তেখেতে অসমৰ প্ৰাণবিন্দুস্বৰূপ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বিষয়ে অনেক তথ্য সমৃদ্ধ পুথি, গ্ৰন্থ, সমালোচনামূলক পত্ৰ ৰচনা কৰিছে। আহকচোন আমি এইগৰাকী পাণ্ডিত্যপূৰ্ণ ব্যক্তিৰ লগত অসমীয়া নাট্য সাহিত্যলৈ পাশ্চাত্য প্ৰভাৱ কি পথেৰেনো আমদানি ঘটিছে বা প্ৰভাৱান্বিত হৈছে অসমীয়া সাহিত্য, আৰু তাৰ লগতে এটা নতুন বিষয়, নতুন পৰীক্ষা নিৰীক্ষা, অসমীয়া নাটকত নতুন পৰীক্ষা নিৰীক্ষানো কেনেদৰে হৈছে বা তাৰ লগত জড়িত উপাদানসমূহনো কি, সেই বিষয়ে আমি ডাক্তৰ পাঠকৰ লগত আলোচনা কৰোঁ। নমস্কাৰ ছাৰ, আজি আমাৰ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছোঁ। আমাৰ আজিৰ যিটো বিষয়, এই বিষয়ত আমি প্ৰথম দুটা ভাগত আমি নিশ্চয় আমি ভাগ কৰিব পাৰোঁ আলোচনাটি। অসমীয়া নাট্য সাহিত্যত বা অসমীয়া নাটকৰ যিটো পাশ্চাত্য প্ৰভাৱ, এই প্ৰভাৱৰ কথা আমি কোন সময়ৰ পৰা আমি ধৰিব পাৰোঁ? এইটো একেবাৰে আমি অসমীয়া আধুনিক সাহিত্যৰ যি দোকমোকালিৰ পোৱা সেই সময়ৰ পৰা ধৰিব পাৰোঁ নে জোনাকী স্তৰৰ পৰা আমি আলোচনা কৰিব পাৰোঁ? ধন্যবাদ। পোনপ্ৰথমতে মই ধন্যবাদেই জ্ঞাপন কৰিছোঁ যে কৃষ্ণকান্ত সন্দিকৈ দেৱৰ নামত স্থাপিত হয় এই বিশ্ববিদ্যালয়খন, এনে এগৰাকী ব্যক্তিৰ নামত স্থাপন হৈছে যাৰ গৰিমা, যাৰ বুদ্ধিমত্তা আমি সকলোৱে শ্ৰদ্ধা কৰোঁ। গতিকে আজিৰ এই বিষয়টো অতি সুন্দৰ বিষয় আৰু মই ভাবোঁ এই বিষয়টোৰ লগত আমাৰ বৌদ্ধিক জগতৰ এটা নিবিড়তম সম্পৰ্ক এটা আছে, এটা নিবিড়তম সম্পৰ্ক এটা আছে। কাৰণ নাটককো আমি কৈছোঁ যে এটা লিটাৰেৰী এক্সপ্ৰেশ্যন, ঠিক তেনেকৈ সমান্তৰালভাৱে কবিতাও এটা লিটাৰেৰী এক্সপ্ৰেশ্যন বা উপন্যাস হওক বা চুটিগল্প এটা লিটাৰেৰী এক্সপ্ৰেশ্যন। কিন্তু তাৰ মাজতো এটা পাৰ্থক্য এটা আছে যে এতিয়া কবিতাৰ ক্ষেত্ৰত এটা ব্যক্তিকেন্দ্ৰিকতা এটা আছে বা উপন্যাসৰ ক্ষেত্ৰতো হয়তো ৰিডাৰ কোনোবাই লিখিছে কোনোবাই লিখিছে, সম্পৰ্কটো হয়তো এজনে সিজনে নেদেখিলেও চলে, লেখকক চিনি নাপালেও কোনো কথা নাই। কিন্তু নাটকৰ ক্ষেত্ৰত সেইটো নহয়। নাটকক নাট্যকাৰে কি লিখিছে তাত অডিয়েঞ্চে চাইছে, তাৰ লগত সকলোৱে যৌথভাৱে তাত এটা প্ৰডাকশ্যন আগবঢ়াই নিছে। গতিকে নাটকৰ কথাটো হৈছে কি, ইট ইজ এ কালেক্টিভ আৰ্ট, এইটো এটা কালেক্টিভ আৰ্ট বুলি আমি ক'ব পাৰোঁ, খুব এটা ইণ্ডিভিজুৱেল আৰ্টত নধৰোঁ। আৰু সেইকাৰণে কালেক্টিভ আৰ্ট হোৱাৰ কাৰণে নাটকৰ লগত সমাজৰ এটা নিবিড়তম সম্পৰ্ক ঠিক তেনেকৈ গঢ়ি উঠিছে আচলতে। আৰু তুমি যিটো সুধিছা যে আমি যদি আমাৰ আলোচনাটোক আগবঢ়াই নিব লাগে, আলোচনাটোৰো এটা সীমাৰেখা থাকিব, ডেফিনেটলি এটা সীমাৰেখা, ক'ৰ পৰা আমি আৰম্ভ কৰিম, কেনেকৈ আগবঢ়াই নিম আৰু ক'ত শেষ কৰিম, গতিকে এই কথাটোৰ এখন মানচিত্ৰও আমাক লাগিব, লিটাৰেৰী যিখন এটলাছ, এটলাছখন আমাক লাগিব। গতিকে অসমীয়া নাটকৰ ক্ষেত্ৰত যদি আমি আধুনিক নাটকৰ কথা আমি আৰম্ভ কৰিব লাগে, তেতিয়াহ'লে আমি আধুনিক নাটক আচলতে ক'ৰ পৰা আৰম্ভ হৈছে এই কথাটো কোৱা মুস্কিল, যদিও তত্ৰাছ আমি 1857 অৰ্থাৎ 1857 1857 চন
সেইটোকে আমি এটা কাট অফ ডেট হিচাপে কাট অফ ডেট বুলি মই কৈছোঁ যে তাৰ আগতে কোনো প্ৰভাৱেই নাছিল এই কথাটো নহয় কিন্তু তথাপি আমাৰ আলোচনাক এটা সঠিক ৰূপত আগবঢ়াই নিয়াৰ কাৰণে আমি ভাবোঁ 1857 চনটোকে আমি অসমীয়া আধুনিক নাটকৰ তাৰ সূচনা পৰ্ব তাৰ পৰা আৰম্ভ হয় বুলি আমি ক'ব পাৰিম এতিয়া প্ৰশ্ন হৈছে যে 1857 চনটোনো কি কাৰণত ইমান গুৰুত্বপূৰ্ণ বুলি আমি ভাবিলোঁ বা ইয়াক উল্লেখন কৰিলোঁ কাৰণ সেই সময়তে প্ৰথমখন এখন নাটক প্ৰকাশিত হৈছিলে গুণাভিৰাম বৰুৱাৰ আৰু সেই নাটকখনৰ নাম আছিলে ৰাম নৱমী আৰু আমি ভাবোঁ যে সাহিত্যৰ ছাত্ৰ হিচাপে বা নাটকৰ ছাত্ৰ হিচাপে আমি পাঠদান যেনেকৈ কৰোঁ ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত আমিতো ছাত্ৰ ছাত্ৰীসকলক বিভ্ৰান্ত আমি কৰিব নোৱাৰোঁ গতিকে আমি তেওঁলোকৰ এটা নিৰ্দিষ্ট সীমাৰেখাৰ মাজেৰে আমি আগবঢ়াই নিব লাগে আৰু সেইকাৰণে আমি আধুনিক নাটকৰ সূচনা 1857 চনত গুণাভিৰাম বৰুৱাই ৰচনা কৰা ৰাম নৱমী নাটকখনৰ পৰা কৰিলেই আমাৰ সকলোতকৈ আমাৰ কাৰণে সুৰক্ষিত বুলি মই ভাবোঁ আৰু সেই নাটকখন যদি সোধা যে সেই নাটকখন আমি কেলেই নিৰ্বাচন কৰিলোঁ তাৰ আগতেও শংকৰদেৱৰ নাটক আছিলে গতিকে শংকৰদেৱ সেইটো এটা বেলেগ পৰ্ব সেইটো মধ্যযুগ মধ্যযুগৰ মধ্যযুগীয় যিটো সাহিত্য আৰু এতিয়া প্ৰশ্ন এটা হ'ব পাৰে যে মধ্যযুগনো কোনটো আধুনিক যুগনো কোনটো গতিকে আধুনিক যুগ বুলি ক'লে শ্বেক্সপিয়াৰেও নিজৰ এটা সময়ত নিজকে আধুনিক বুলি দাবী কৰিছিলে সেই যুগত তেওঁ আছিলে আধুনিক কিন্তু এতিয়া আমি আৰু শ্বেক্সপিয়াৰক আধুনিক বুলি কৈছোঁ যদিও সমালোচনাৰ ক্ষেত্ৰত কিন্তু আমি তেওঁক মধ্যযুগতেই ধৰিছোঁ মধ্যযুগত ধৰাত আমাৰ আপত্তি নাই কাৰণ ঐতিহাসিকভাৱে কাৰণ তেওঁ 16 শতিকাৰ গতিকে আমাৰ আচলতে মধ্যযুগটো আমি কোনটো ধৰোঁ মধ্যযুগটো সাধাৰণতে পণ্ডিতসকলে বিভিন্ন মতামত তেওঁলোকে দাঙি ধৰে কিন্তু বাই এণ্ড লাৰ্জ আমি 1000 চনৰ পৰা 1800 খ্ৰীষ্টাব্দলৈকে এইখিনিক আমি কিন্তু মধ্যযুগ বুলি ধৰাত কোনো আপত্তি নাই আমি বৰ দীঘলীয়া সময় প্ৰায় 800 বছৰ এই 800 বছৰৰ যিখিনি ৰচনা সেই ৰচনাখিনিক আমি মধ্যযুগৰ ৰচনা বুলি আমি ক'ব পাৰোঁ পিছে ইয়াতে দ্বিমত আছে কিছুমানে কয় যে নহয় এইটো 7ম শতিকাৰ পৰা ধৰিব লাগে এইবুলি কিছুমানে কয় গতিকে 7ম শতিকাৰ বুলি ধৰিলে কম হ'ব কিন্তু বৌদ্ধিকভাৱে যদি আমি চাওঁ তেতিয়াহ'লে আমি 1000 চনৰ পৰা 1800 খ্ৰীষ্টাব্দলৈ অৰ্থাৎ এই 800 বছৰ এই 800 বছৰক 800 নহয় প্ৰায় বহুত বেছি হ'ব গতিকে এই 800 বছৰক আমি মধ্যযুগ বুলি ধৰিব পাৰোঁ গতিকে সেই মধ্যযুগৰ যিটো নাট্য পৰম্পৰা সেই পৰম্পৰাক এটা হঠাতে তাক বিদায় দিয়া আনুষ্ঠানিকভাৱে বিদায় দিয়া বা আনুষ্ঠানিকভাৱে এটা নতুনত্ব তাত আনা এই কথাটো সঁচাকৈ এটা গুৰুত্বপূৰ্ণ পদক্ষেপ বুলি মই ভাবোঁ আৰু সেইকাৰণে এই গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছিলে কিন্তু গুণাভিৰাম বৰুৱাই আৰু 1857 চনত তেওঁৰ ৰাম নৱমী নাটকখনৰ মাজেৰে আৰু ৰাম নৱমী নাটকখন বিভিন্ন দিশত এটা দিশত নহয় বিভিন্ন দিশত আচলতে কিন্তু আধুনিকতাৰ বাটকটীয়া হয় এখন নাটক হিচাপে যে তেওঁ নাটকখন মঞ্চৰ ক্ষেত্ৰত কিমান সাৰ্থক মঞ্চ অভিনয়ৰ ক্ষেত্ৰত বা মঞ্চ উপযোগিতা কিমান সেইটো এটা এটা বেলেগ প্ৰশ্ন সেইটো এটা বেলেগ প্ৰশ্ন কাৰণ কি তেওঁ মঞ্চৰ ফালে দৃষ্টি ৰাখি গুণাভিৰাম বৰুৱাৰ নাটকখন লিখা নাছিল মঞ্চৰ ফালে যদি তেওঁ দৃষ্টি ৰাখি নাটকখন লিখিলেহেঁতেন তেতিয়াহ'লে সেই নাটকৰ অৱয়বটো বা নাটকৰ কথাখিনি আৰু অলপ সুকীয়া হ'লহেঁতেন কিন্তু সেই নাটকখন মঞ্চ উপযোগিতা তাত কিন্তু খুব এটা মই সাৰ্থক মঞ্চ উপযোগিতা আছে বুলি মই নাভাবোঁ কাৰণ নাটকখন পিছতো কিন্তু অভিনয় হৈছে বহুতবাৰ কিন্তু তাত দৰ্শকে কিন্তু বৰ আমোদ পোৱা নাই নাটকখন কাৰণ মঞ্চ উপযোগিতা দৰ্শকৰ মনস্তত্ব চাই পেলাই তেওঁ নাটকখন ৰচনাই কৰা নাই তেওঁ ৰচনা কৰিছে এটা এটা নতুন পৰম্পৰা এটা আনাৰ কাৰণে নাটক অসমীয়া নাটকৰ এটা নতুন পৰম্পৰাক জাগ্ৰত কৰি তোলাৰ কাৰণে তেওঁ আনিছে গতিকে আগতে আমি শংকৰদেৱৰ নাটকৰ যিখিনি যিখিনি আমি অংকীয়া বুলিয়েই কৈছোঁ বাৰু যি নাটক আছিল গতিকে গুণাভিৰাম বৰুৱাই এই তেওঁ প্ৰথম 5টা অংকত নাটক লিখা আৰম্ভ কৰিলে যে মোৰ নাটকত 5টাই অংক লাগিব আৰু সেই নাটকখন ছ'চিয়েল নাটক হ'ব লাগিব সামাজিক নাটক কিন্তু শংকৰদেৱৰ নাটকবিলাকতো সামাজিক নাটক নাছিলে এটা বৈষ্ণৱ আদৰ্শৰ দ্বাৰা পুষ্টি লাভ কৰা এখন নাটক গতিকে তেওঁৱে প্ৰথম বোধ কৰোঁ সামাজিক নাটক লিখিলে আৰু সামাজিক নাটকেই নহয় তাৰ ডাইলগ তাৰ যিটো দৃশ্য তাৰ অংক তাৰ যিটো বিভাজন 5টা অংকত কৰিছে আৰু প্ৰতিটো অংকৰ অন্তৰ্গত কেইবাটাও আকৌ দৃশ্যও আছে গতিকে ঠিক তেনেকৈ য'ত আপোনাৰ অন্যান্য নাটকক কিন্তু সকলোতকৈ আমোদজনক কথাটো হৈছে কি এইটো এই কথাটো নিভা মই এইটো ক'বই লাগিব যে আমি আধুনিক বুলি কৈছোঁ কথাটো কিন্তু এগৰাকী আধুনিক নাট্যকাৰে
তেওঁৰ নাটকখন আধুনিক বুলি আমি কৈছো বা নাটক তেওঁ নিজেও ভাবিছে যে মই এখন আধুনিক নাটক লিখিম, কিন্তু তেওঁ অনুকৰণ কৰিছে শ্বেক্সপিয়াৰ মধ্যযুগৰ এজন নাট্যকাৰক। মধ্যযুগৰ এজন নাট্যকাৰক অনুকৰণ কৰি তেওঁ এখন আধুনিক নাটক লিখিছে। গতিকে এইও এটা কিন্তু শ্বেক্সপিয়াৰৰ মহত্বটো প্ৰকাশ পাইছে ইয়াতে, নহয় জানো কথাটো, যে এখেতে অনুকৰণ কৰিছে মধ্যযুগ, আৰু মধ্যযুগৰ এগৰাকী নাট্যকাৰে কেনেকে লিখিছে সেইমতে লিখি পেলাই তেওঁ আধুনিকতা তেওঁ দাবী কৰিছে, বা আমিও তেওঁক আধুনিকতা আধুনিক এগৰাকী নাট্যকাৰ বুলি স্বীকৃতি দিছো বা সন্মান জনাইছো। গতিকে আমাৰ আলোচনাখিনিক আমি 1857 চনৰ পৰাই আচলতে আৰম্ভ কৰিব পাৰোঁ, গতিকে যি সময়ত এই ৰামনৱমী নাটকখন ৰচিত হৈছিল, অভিনীত হৈছিল। কিন্তু তাৰপিছত সেই যি এটা পৰম্পৰা গঢ়ি উঠিল, সেই পৰম্পৰা অব্যাহত থাকিল, সেই পৰম্পৰা অব্যাহত থাকিল। অব্যাহত থকাৰ আৰু কেইটামান কাৰণ আছে, যে সেই সময়ত আমি ঔপনিৱেশিক চৰকাৰৰ অধীনৰ আমি প্ৰজা হিচাপত আছিলোঁ, আৰু সেই সময়তো কিন্তু আমাৰ ভাৰতবৰ্ষৰ ৰাজধানী আছিলে কিন্তু কলিকতাহে, দিল্লী নাছিল সেই সময়ত। আৰু কলিকতাটো আপোনালোকে সকলোৱে জানে যে কলিকতা থিয়েটাৰ, নাটক, কবিতা, সাহিত্যৰ কাৰণে এখন অত্যন্ত, মইতো ভাবোঁ এখন মানে লিটাৰেৰী কেপিটেল অফ ভাৰতবৰ্ষৰ এখন লিটাৰেৰী কেপিটেল, লিটাৰেৰী কেপিটেল অফ ইণ্ডিয়া। গতিকে তাত কিন্তু শ্বেক্সপিয়াৰৰ নাটক বা অন্যান্য ফৰাচী নাটক, ৰুছ নাটক, এই নাটকবিলাক কিন্তু তাতে অহৰহ কিন্তু তাত অভিনয় চলি আছিল কলিকাতাত। আৰু অসমৰ ছাত্ৰসকলে, অসমীয়া মানুহসকলে তাত যায় নাটক চোৱাৰ এটা সুবিধা পাইছিলে। চাই পেলাই তেওঁলোকে নিজক আৱিষ্কাৰ কৰিছিলে যে আমাৰ অসমীয়া ভাষাত আমি এনেকুৱা নাটক লিখিব নোৱাৰোনে। গতিকে তেওঁলোকে এটা এটা ছেল্ফ ইণ্ট্ৰস্পেকশ্যন বা নিজকে এটা আৱিষ্কাৰ কৰিছিলে বা নিজকে এটা পৰ্যালোচনা কৰিছিলে যে আমাৰ আমি আমাৰ কি আছে আৰু আমি কি কৰিব পাৰোঁ। গতিকে ঠিক তেনেকে তেওঁলোকে কিন্তু নাটক ৰচনাত প্ৰবৃত্ত হ'ল, মানে সেই সেই পৰম্পৰাক জীয়াই ৰাখিবলৈ। তাৰপাছত যেনিবা লক্ষ্মীনাথ বেজবৰুৱা, ভৈৱচন্দ্ৰ তালুকদাৰ, পদ্মনাথ গোহাঁই বৰুৱা, এওঁলোকেও নাটক লিখিলে। কিন্তু এওঁলোকৰ নাটকতো দেখা গৈছে যে আমি যিহেতু আমাৰ এটা বিষয় আছে যে পাশ্চাত্য প্ৰভাৱ, পাশ্চাত্য প্ৰভাৱটো আছে, আৰু পাশ্চাত্য প্ৰভাৱটো আমাৰ আৰম্ভ হৈছে ৰামনৱমীৰ পৰা। আৰু ৰামনৱমীৰ একেবাৰে একদম হুবহু এখন মানে ৰমিঅ' জুলিয়েট নাটকখনেই যেন তাত অভিনয় হৈছে, এটা অসমীয়া পটভূমিত, অসমীয়া পটভূমিত ৰমিঅ' জুলিয়েট শ্বেক্সপিয়াৰ নাটকখনেই যেন তাত পুনৰ অভিনীত হৈছে এনেকুৱা যেন লাগে। গতিকে এখেতসকলেও, লক্ষ্মীনাথ বেজবৰুৱাই ধৰক 1915 চনত তেওঁ কেইবাখনো নাটক লিখিলে, বেলিমাৰ নাটকখন লিখিলে, তাৰপাছত গদাধৰ সিংহ, তাৰপাছত জয়মতী, ঠিক তেনেকৈ পদ্মনাথ গোহাঁইবোৰেও নাটক লিখিলে, তেওঁলোকে প্ৰশাসন নাটক লিখিলে, গাঁওবুঢ়া নাটক বুলি এখন নাটক লিখিলে, বা এখেতেও লিখিলে নোমল নেমেল, এনেদৰে বহুত নাটক লিখিলে। সেইবিলাকতো কিন্তু এটা কথা আছে কি, পাশ্চাত্য প্ৰভাৱ তাতো আছে। পাশ্চাত্য প্ৰভাৱ কেনেকৈ আছে, অংগ বিভাজনৰ কথাটোত আছে, তাৰপাছত চৰিত্ৰ চিত্ৰণৰ কথাটোত আছে, আনকি আপোনাৰ চক্ৰধ্বজ সিংহ বুলি এখন নাটক লিখিলে লক্ষ্মীনাথ বেজবৰুৱাই, চক্ৰধ্বজ সিংহ, চক্ৰধ্বজ সিংহ এখন সুন্দৰ নাটক। সেই নাটকৰ পাতনিটোত তেওঁ এইবুলি লিখিছে যে মই শ্বেক্সপিয়াৰৰ, ইংলেণ্ডৰ অৰ্থাৎ ইংৰাজী নাট্যকাৰ শ্বেক্সপিয়াৰৰ দ্বাৰা মই অনুপ্ৰাণিত হৈছোঁ, নিজে স্বীকাৰোক্তি দিছে যে মই অনুপ্ৰাণিত হৈছোঁ। আৰু তেওঁ আৰু বহুতখিনি আগুৱাই পেলাই কৈছে যে শ্বেক্সপিয়াৰৰ পদধূলি মই শিৰত লৈ মই নাট্য জীৱন আৰম্ভ কৰিছোঁ। এইটো বৰ ডাঙৰ কথা এটা কৈছে যে শ্বেক্সপিয়াৰৰ পদধূলি মই শিৰত লৈ মই মোৰ নাট্য জীৱন মই আৰম্ভ কৰিছোঁ। গতিকে আৰু শ্বেক্সপিয়াৰৰ কেইবাখনো ঐতিহাসিক নাটকৰ চৰিত্ৰৰ ধাঁচত, চৰিত্ৰৰ মডেল হিচাপত লৈ লক্ষ্মীনাথ বেজবৰুৱায়ো তেওঁৰ বহুকেইটা চৰিত্ৰ তেওঁৰ নাটকত তেওঁ অৱতাৰণা কৰিছে, চিত্ৰিত কৰিছে, অংকন কৰিছে। গতিকে এই কথা মই কওঁ বা নকওঁ এইটো বৰ গুৰুত্বপূৰ্ণ নহয়, লক্ষ্মীনাথ বেজবৰুৱাই স্বয়ং নিজেই কিন্তু এই কথা স্বীকাৰ কৰি গৈছে তেওঁ চক্ৰধ্বজ সিংহ নাটকৰ পাতনিত। তাৰপাছত তেওঁৰ যিটো শ্বেক্সপিয়াৰ প্ৰীতি, শ্বেক্সপিয়াৰ প্ৰীতিটো আৰু অন্যান্য ক্ষেত্ৰতো প্ৰকাশ পাইছে। যেনে আমাৰ সেই সময়তো শ্বেক্সপিয়াৰৰ হেমলেট নাটকখনটো অত্যন্ত জনপ্ৰিয় এখন নাটক আৰু খুব বিতৰ্কিত এখন নাটক আৰু খুব জনপ্ৰিয় আৰু সকলে সৰ্বজন বিদিত এখন নাটক। গতিকে সেই নাটকখন কিন্তু লক্ষ্মীনাথ বেজবৰুৱাই এটা সিদ্ধান্ত ল'লে যে মই অসমীয়ালৈ অনুবাদ কৰোঁ, আৰু তেওঁ অসমীয়ালৈ অনুবাদ আৰম্ভ কৰি দিলে। আৰু কৰি পেলাই কিন্তু তেওঁৰ কি এটা অসুবিধা হ'ল, ব্যক্তিগত অসুবিধা কিছুমান আহিব পাৰে,
যাৰ কাৰণে তেওঁ প্ৰথম দৃশ্যটো আৰম্ভ কৰি সেইটো শেষ কৰিছে প্ৰথম দৃশ্যটো দ্বিতীয় দৃশ্যটো আৰম্ভ কৰিছে কৰি পেলাই কিন্তু তেওঁ হঠাৎ তাৰ পৰা তেওঁ কামটো আগবঢ়াই নিব নোৱাৰিলে গতিকে এনেবোৰ কথাইও কিন্তু এই পাশ্চাত্য প্ৰভাৱৰ কথাটো আৰু বেছি সুন্দৰকৈ তাত পৰিস্ফুট হৈছে দেখুৱাই দিছে গতিকে লক্ষ্মীনাথ বেজবৰুৱাৰ পাছতো যেনিবা তাৰ পাছত আমাৰ অসমত এনেকুৱা এটা হ'ল যে পাশ্চাত্য প্ৰভাৱৰ এটা আৰু গোটেই পাশ্চাত্য প্ৰভাৱখিনি কিন্তু অসমীয়া নাটকত আমি দুটা ভাগত আমি ভাগ কৰি ল'লে আলোচনাটো আৰু সুবিধা হয় এটা হয় কি যে আমাৰ প্ৰাক স্বাধীনতাকালীন আৰু এটা হ'ল উত্তৰ স্বাধীনতাকালীন বা উত্তৰ স্বাধীনতাকালীন বুলি নকৈ আমি বা স্বাধীনতা বা যুদ্ধোত্তৰ বুলি ক'লো মানে দ্বিতীয় বিশ্বযুদ্ধ যুদ্ধোত্তৰ যুগৰ অসমীয়া নাটক আৰু প্ৰাক যুদ্ধকালীন অসমীয়া নাটক বা ঔপনিৱেশিক যুগৰ বা ঔপনিৱেশিক যুগৰ অসমীয়া নাটক এনেকে কৰিলে বেছি ভাল তেতিয়া আলোচনাখিনি আৰু অলপ বেছি ছাত্ৰ ছাত্ৰীৰ কাৰণে বেছি লাভদায়ক হয় কিন্তু এই যিখিনি আমাৰ প্ৰাক স্বাধীনতাকালীন বা ঔপনিৱেশিককালীন যিটো আমাৰ সময় পৰিধি সেই সময়ত কিন্তু সকলো অসমীয়া প্ৰায় প্ৰতিগৰাকী নাট্যকাৰ প্ৰতিগৰাকী নাট্যকাৰে তেওঁলোকে এটা সিদ্ধান্ত ল'লে যে আমাৰ অসমীয়া নাটকক যদি এটা নতুন ৰূপত আগবঢ়াই নিব লগা হয় তেনেহ'লে আমি শ্বেক্সপিয়াৰৰ যিটো নাটকৰ যিটো ৰূপ বা যিটো ষ্ট্ৰাকচাৰ বা যিটো গঠন ৰীতিটোহে কৈছো মই শ্বেক্সপিয়াৰৰ যিটো ষ্ট্ৰাকচাৰ আৰু যিটো চৰিত্ৰৰ যিটো চিত্ৰণ এই কথাখিনিক লৈ পেলাই আমাৰ নিজৰ পটভূমিত অসমৰ নিজৰ পটভূমিত মানে চৰিত্ৰবিলাক অসমীয়া হ'ব সামাজিক মানে সমস্যাবিলাক অসমৰে সমস্যা হ'ব কিন্তু চৰিত্ৰটোৰ যিটো মডেলটো হয়তো শ্বেক্সপিয়াৰে নহ'ব আৰু গঠনটো শ্বেক্সপিয়াৰৰ নাটকৰ গঠন মতে নাটকখন ৰচিত হ'ব ঠিক এইধৰণে তেওঁলোকে নাটক লিখিবলৈ আৰম্ভ কৰিলে আৰু তাৰ ভিতৰত ধৰক আপোনাৰ অতুল চন্দ্ৰ হাজৰিকাই এটা মহৎ অৱদান আগবঢ়ালে অতুল চন্দ্ৰ হাজৰিকাই নহয় বহুতেই লিখিছে তাৰ এখন ধৰক আপোনাৰ মই এখন তালিকা এখনো আছে মই কৈয়ে দিব পাৰিম তেতিয়াহ'লে হ'ব কি এতিয়া ধৰক আপোনাৰ ৰামনৱমী নাটকখন ৰমিঅ' জুলিয়েটৰ এটা তাত আমি তাৰ দেখাই পাওঁ যে ৰমিঅ' জুলিয়েট ঠিক তেনেকৈ কানিয়াৰ কীৰ্তনখন আকৌ 1871 চনত প্ৰকাশ পাইছিলে কানিয়াৰ কীৰ্তনতো কিন্তু হেমচন্দ্ৰ বৰুৱাই লিখা এইখনতো কিন্তু এই প্ৰভাৱটো আছে আৰু চক্ৰধৰ সিংহতো আছেই আৰু চক্ৰধৰ সিংহই কি লিখিছে এই কথাখিনি মই পঢ়িয়েই দিছোঁ তাত ইমান সুন্দৰকৈ কৈছে শেষত আৰু একাষাৰ কথা কওঁ যে মহাকবি শ্বেক্সপিয়াৰৰ হেনৰী ফলষ্টাফ আৰু তেওঁলোকৰ লগৰীয়াসকলৰ চৰিত্ৰৰ চানেকিৰে কিছুদূৰ অনুসৰণ কৰি এই নাটৰ প্ৰিয়ৰাম আৰু গছপুৰীয়া প্ৰভৃতি চৰিত্ৰৰ গঠন কৰা হৈছে লক্ষ্মীনাথ বেজবৰুৱাই এটা স্বীকাৰকৃতি দিছে মহাকবিৰ পদাংক অনুসৰণ কৰি এওঁৰ আশীৰ্বাদৰ কণা মাত্ৰ লাভৰ ভিকহু হোৱাৰহে মোৰ মনস্কামনা এইটো লক্ষ্মীনাথ বেজবৰুৱাৰ এটা তেওঁৰ স্বীকাৰোক্তি গতিকে আমাৰ অসমীয়া নাটকৰ পাশ্চাত্য প্ৰভাৱক যদি আমি আলোচনা কৰোঁ তেতিয়াহ'লে আমি চাব লাগিব যে শ্বেক্সপিয়াৰৰ নাটকৰ যিটো গঠন এতিয়া শ্বেক্সপিয়াৰৰ নাটকৰ যদি গঠনটো আমি আলোচনা কৰিব লাগে তেনেহ'লে শ্বেক্সপিয়াৰৰ নাটকৰ গঠনটোক আমি এটা ত্ৰিভুজৰ আকাৰত আলোচনা কৰিব পাৰি এটা ত্ৰিভুজ এটা পিৰামিডাল ওপৰত এটা শীৰ্ষবিন্দু থাকিব আৰু বেছটো তলত থাকিব এটা বেছৰ পৰা আৰম্ভ হ'ব সেইটোক আমাৰ এক্সপজিশ্যন বুলি কৈছে এক্সপজিশ্যন বা নাটকৰ যিটো কি সমস্যাৰ ওপৰত নাটকখন লিখা হৈছে অৰ্থাৎ প্ৰথম অংশটোত সেই এক্সপজিশ্যনটোহে থাকিব তাৰমানে নাটকৰ যিটো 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 সমস্যা কেন্দ্ৰ কৰি নাটকখন লিখা হৈছে সেইটোক আমি এক্সপজিশ্যন বুলি কৈছোঁ গতিকে তাত কোনো নাটকৰ অগ্ৰগতি নাই কেৱল তাত সমস্যাটোৰ বিষয়ে তাত উপস্থাপন আছে এইটো হ'ল প্ৰথম অংক গতিকে পাছৰ লক্ষ্মীনাথ বেজবৰুৱা বা যিসকলে শ্বেক্সপিয়াৰৰ পদাংক অনুসৰণ কৰি নাটক লিখিছে অসমীয়া নাটকত বা পাশ্চাত্য প্ৰভাৱক আগবঢ়াই নিছে তাৰ ভিতৰত তেওঁলোকে কিন্তু এই যিটো জিঅ'মেট্ৰিকেল যিটো ফিগাৰ সেই ফিগাৰটো কিন্তু তেওঁলোকে অনুসৰণ কৰিছে তাৰপিছত দ্বিতীয় যিটো অংক দ্বিতীয় অংকত সাধাৰণতে কাহিনীৰ ডেভেলপমেণ্টটো দেখুৱাইছে কেৱল অগ্ৰগতিটো দেখুৱাইছে প্ৰথম অংকত অগ্ৰগতি দেখুওৱা নাই প্ৰথম অংকত সমস্যাটো দেখুৱাইছে কেৱল অগ্ৰগতিটো হৈছে ছেকেণ্ড এক্টত আৰু তৃতীয় অংকত হৈছে কি ক্লাইমেক্স ঘটনাৰ যিটো কনফ্লিক্ট সেই কনফ্লিক্টৰ একদম চূড়ান্ত যিটো পজিশ্যন চূড়ান্ত যিটো ৰূপ সেইটো আহিছে তৃতীয় অংকত আৰু চতুৰ্থ অংকত হয় কি যে ক্লাইমেক্স পোৱাৰ পাছত চূড়ান্ত শীৰ্ষ স্পৰ্শ কৰাৰ পাছত নাটকৰ এটা এটা নিম্নগামী এটা তাৰ এটা তাৰ এটা তাৰ এটা মুভমেণ্ট এটা আছে সেইটোক ৰিচিশ্যন বুলি কৈছোঁ আমি যে সেইটো ইট ইজ কামিং ডাউন তাৰপাছত যিটো পঞ্চম অংক
পঞ্চমংগটোত গোটেই সিদ্ধান্তখিনি যিটো ৰেজলিউচন বুলি আমি কৈছোঁ, ৰেজলিউচন বুলি ক'ব পাৰে, কনক্লুচন বুলি ক'ব পাৰে, বা ৱাইণ্ডিং আপ দ্য চিটুৱেশ্যন যিটো বুলি ক'ব পাৰে, কিন্তু আমি ৰেজলিউচন বুলিয়ে কৈছোঁ বাৰু। গতিকে ঠিক এই যিটো এটা ত্ৰৈভুজিক যিটো এটা গঠন, সেই ত্ৰৈভুজিক গঠনটো শ্বেক্সপিয়াৰৰ পৰা কিন্তু আধুনিক নাট্যকাৰসকলে লৈছে। আৰু আৰু এই ত্ৰৈভুজিক যিটো নাটকৰ যিটো মডেল বা তাৰ যিটো গঠন ৰীতি, সেই গঠন ৰীতিত অসমীয়া সমস্যাটো তাত আনি তেওঁলোকে অসমীয়া নাটকেই লিখিছে, কিন্তু গাঁথনিক দিশৰ পৰা সেই নাটকবিলাক কিন্তু সম্পূৰ্ণৰূপে পাশ্চাত্যৰ প্ৰতি এটা আনুগত্য ৰাখিছে তাত। গতিকে এইটো হ'ল আপোনাৰ গাঁথনিক দিশৰ কথা। তাৰ পাছত যেনিবা আপোনাৰ লঘু চৰিত্ৰ, গুৰু চৰিত্ৰ এনেধৰণৰ কথাবিলাকো আছে, এইবিলাক আছে। উপ প্লট আছে, যিটো চাপ্লট বুলি আমি কওঁ। আমাৰ শংকৰদেৱৰ নাটকত কিন্তু চাপ্লটৰ কোনো কথা নাছিলে, মেইন প্লটে এটাই প্লট, কিন্তু তাত চাপ্লট নাই। কিন্তু আধুনিক নাটকত, বিশেষকৈ শ্বেক্সপিয়াৰৰ নাটকত এটা উপ প্লট আছে। উপ প্লট মানে চাপ্লট বুলি যিটো কওঁ আমি, উপ প্লট বা উপ কাহিনী। গতিকে সেই কাহিনীটো কিন্তু আধুনিক নাট্যকাৰসকলে শ্বেক্সপিয়াৰৰ পৰা আনিছে। গতিকে আৰু তাতকৈ ডাঙৰ কথা যে এটা সময়ত ইংলেণ্ডতো এনেকুৱা আছিলে যে মানুহ যেন যে পেট্ৰিয়টিজিমটো নোহোৱা হৈছে, মানুহে নিজৰ জাতীয় চিন্তা কৰিবলৈ এৰিছে, এই কথাবিলাক আছে। এতিয়া ডক্টৰ বাণীকান্ত কাকতিয়েতো তেওঁৰ এখন কিতাপত কৈছে এটা প্ৰবন্ধত যে অসমীয়া মানুহে বোলে এতিয়া জাতিগতভাৱে চিন্তা কৰিবলৈ এৰিছে। ব্যক্তিগতভাৱে আমি নিজক প্ৰতিষ্ঠা কৰাৰ কাৰণে আমি বহুত কাম কৰিছোঁ, কিন্তু নিজৰ জাতিটো প্ৰতিষ্ঠা কৰাৰ কাৰণে যি এটা মানসিকতা, সেই মানসিকতাৰ পৰা আমি এতিয়ালৈকে অসমীয়া জাতিয়ে অব্যাহতি লৈছে, এতিয়াও সেইটোৱে চলি আছে। বহুতখিনি আৰু অগ্ৰগতি হলহেঁতেন। গতিকে এইটো কথাটো মই কোৱা কথা নহয়, ডক্টৰ বাণীকান্ত কাকতিয়ে আজি 50 দশকতে সেই কথাটো কৈ গৈছে যে অসমীয়া মানুহে এতিয়া জাতীয় চিন্তা কৰিবলৈ এৰিছে। গতিকে সেই কথাখিনি আছে, সেই কথাটোৱে কিন্তু এইটো যেনিবা বাণীকান্ত কাকতি 50 দশকত কথাটো ক'লে, কিন্তু তাৰ বহুত আগৰ পৰাই কিন্তু, বহুত আগৰ পৰাই কিন্তু লক্ষ্মীনাথ বেজবৰুৱা, পদ্মনাথ গোহাঁই বৰুৱা, তাৰপিছত এখেতসকলে কিন্তু এই অনুভৱটো তেওঁলোকৰো আছিল। সেইকাৰণে তেওঁলোকে দেখিছে যে জাতিটোক যদি পুনৰ নিৰ্মাণ কৰিব লাগে, অসমীয়া জাতিক যদি তেওঁলোকৰ নিজৰ অতীত সম্পৰ্কে এটা পৰিচিতি তেওঁলোকে যদি পাব পাৰে, তেতিয়াহ'লে হয়তো তেওঁলোক হয়তো এটা আত্মসমালোচনাৰ মাজেৰে তেওঁলোকে হয়তো অগ্ৰগতি এটা লাভ কৰিব পাৰে। সেইকাৰণে তেওঁলোকে লক্ষ্মীনাথ বেজবৰুৱা আৰু পদ্মনাথ গোহাঁই বৰুৱা বা তেওঁলোকৰ সেই একে সমকালীন যিসকল নাট্যকাৰ, তেওঁলোকে এটা তেওঁলোকে ল'লে কি যে ঐতিহাসিক নাটকৰ প্ৰতি তেওঁলোকে খুব গুৰুত্ব বিচাৰ কৰিলে। সেইকাৰণে বেলিমাৰ, যে বেলিমাৰ গৈ আছে এতিয়া, এনেকুৱা এতিয়া অসমৰ ইতিহাসত এইটো হৈছে, জয়মতীৰ কথাটো লিখিলে, গদাধৰৰ কথাটো লিখিলে, এই ধৰণৰ কথাবিলাক লিখি পেলাই তেওঁ নাটক লিখিলে। তাৰমানে তেওঁলোকৰ কথা হৈছে কি, মানুহক এটা ইতিহাস প্ৰীতি বা ইতিহাস চেতনা যদি অসমীয়া জাতিক দিব পৰা যায়, তেতিয়াহ'লে কিজানি এই জাতিটোৱে নিজকে পুনৰ আৱিষ্কাৰ কৰেই। গতিকে সেই সেই এটা মনোভাৱ লৈ পেলাই কিন্তু তেখেতসকলে নাটক লিখিছে। আৰু এই যিটো এটা দৃষ্টিভংগী, ঐতিহাসিক দৃষ্টিভংগী, সেই দৃষ্টিভংগীটোও কিন্তু তেওঁলোকে পাইছে শ্বেক্সপিয়াৰৰ পৰা। কাৰণ শ্বেক্সপিয়াৰে হেনৰী দ্য ফ'ৰ্থ, হেনৰী দ্য এইট, এডৱাৰ্ড এইট, এই নাটকবিলাক কিন্তু ইংলেণ্ডৰ মানুহৰ দৃষ্টিভংগী ৰাখিছে, ইংলেণ্ডৰ মানুহৰো পেট্ৰিয়টিজিম নহয় বুলি শ্বেক্সপিয়াৰে কিন্তু এটা সময়ত তেওঁ অনুভৱ কৰিছিল যে ইংলেণ্ডৰ মানুহ এতিয়া গ'ল, ইংলেণ্ডৰ মানুহ এতিয়া কেৱল কলনি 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 কৰি থাকিল, উপনিৱেশিক কেৱল লাভৰ কথা, অংক, লাভ লোকচানৰ অংকতে কেৱল ব্যস্ত হৈ থাকিল। নাটকত আছিল এনেকুৱা ধৰণৰ কথাটো মই নাটকৰ কোনোবা চৰিত্ৰৰ মাজে মুখেদিও বাৰু সংলাপত কোৱাইছিলে নেকি বাৰু, এই যিটো কথা আপুনি কৈছে নহয়, এইটো আপোনাৰ হেৰিত আছে। এতিয়া আপুনি লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰতিখন নাটকতে এই কথাবিলাক আছে, দৃষ্টিভংগী এনেকুৱা আছে যে আপুনি আপুনি এতিয়া হৈছে কি, অন্য নাটকৰ ক্ষেত্ৰত, নাট্যকাৰৰ ক্ষেত্ৰত যিটো কথা ক'ব পাৰি, নিশ্চিতভাৱে ক'ব পাৰি, শ্বেক্সপিয়াৰৰ ক্ষেত্ৰত সেই কথাটো ক'ব নোৱাৰি। এইকাৰণে নোৱাৰি কাৰণ শ্বেক্সপিয়াৰ আপোনাৰ কিটছেই, জন কিটছেই কিন্তু এটা সময়ত এটা প্ৰবন্ধ লিখি পেলাই শ্বেক্সপিয়াৰক কি বুলি কৈছিলে আপুনি জানে, নিগেটিভ কেপেবিলিটি। তাৰমানে তেওঁৰ একমাত্ৰ এগৰাকী নাট্যকাৰ আছে ইংলেণ্ডত যাৰ লেখনিত, ৰচনাত নিগেটিভ কেপেবিলিটি এটা বস্তু এটা আছে। এতিয়া আপুনি প্ৰশ্ন সুধিব পাৰে, হোৱাট ইজ নিগেটিভ কেপেবিলিটি, নিগেটিভ কেপেবিলিটিনো কি? এইটো প্ৰশ্ন এটা হ'ব যে ছাত্ৰ ছাত্ৰী সুধিব যে ছাৰ আপুনি ক'লে নিগেটিভ কেপেবিলিটি আমাক অলপ বুজাই দিয়ক। নিগেটিভ কেপেবিলিটি মই বুজাই দিছোঁ এইটো যে
আপুনি শ্বেক্সপিয়াৰৰ ইমানবিলাক 37 নাটক লিখিছে, কোনোটো চৰিত্ৰৰ লগত শ্বেক্সপিয়াৰক আপুনি আনিব নোৱাৰে। বহু চৰিত্ৰত এজন এজন বা দুজন চৰিত্ৰ মানে নাট্যকাৰৰ মুখপাত্ৰ হিচাপে তাত থাকে, যে নাট্যকাৰৰ হৈ পেলাই তেওঁ কথাখিনি কৈছে, কিন্তু এনেকুৱা এটা চৰিত্ৰ আমাৰ ওলাই দিব নোৱাৰে শ্বেক্সপিয়াৰৰ গোটেই ৰেঞ্জ অফ চৰিত্ৰৰ ভিতৰত, যিয়ে নেকি শ্বেক্সপিয়াৰৰ হৈ কথা কৈছে, এবাৰ যদি ইটো ফালে কৈছে এবাৰ সিটো ফালেও কৈছে তেওঁ। গতিকে এইটো আমাৰ সমালোচকসকলৰ কাৰণে এইটো এটা অত্যন্ত কঠিন কাম যে আচলতে শ্বেক্সপিয়াৰৰ নিজৰ নিজস্ব মত কোনটো, এই কথাটো কোৱা বৰ কঠিন কাম। কিন্তু সেই কাঠিন্য কিন্তু আমাৰ লক্ষ্মীনাথ বেজবৰুৱা বা অসমীয়া নাটকাৰসকলত কিন্তু সেই কাঠিন্যটো আমাৰ নাই, স্পষ্টভাৱে আমি ক'ব পাৰোঁ যে এওঁলোকে এই কথাটো ক'ব খুজিছে। গতিকে তেওঁলোকে এটা উদ্দেশ্য সন্মুখত লৈ পেলাই এটা স্বদেশ প্ৰীতিৰ ভাৱনা যাতে অসমীয়া মানুহৰ মন মেজাজত জাগ্ৰত হয় সেই কথাৰ ফালে লক্ষ্য ৰাখি তেওঁলোকে নাটক লিখিছে। গতিকে সেইও এটা কিন্তু আওপকীয়াকে এটা পাশ্চাত্যৰ প্ৰভাৱ। আৰু শ্বেক্সপিয়াৰ যদি সেই নাটক নিলিখিলেহেঁতেন আৰু শ্বেক্সপিয়াৰৰ নাটকৰ দ্বাৰা যদি প্ৰভাৱান্বিত নহ'লহেঁতেন, লক্ষ্মীনাথ বেজবৰুৱা বা পদ্মনাথ গোহাঁইবুঢ়াই কি ধৰণৰ নাটক লিখিলেহেঁতেন, এই কথাটো এতিয়া কোৱা অত্যন্ত এটা দুৰূহ, অত্যন্ত কঠিন কাম। কিন্তু এইটো কথাও ঠিক, ছাত্ৰ ছাত্ৰীক আমি এই কথাটো আমি বুজাব খোজো যে সাহিত্যৰ কাৰণে কিন্তু কোনো বাউণ্ডাৰী নাই, অন্য ৰাজনৈতিক বাউণ্ডাৰী থাকিব পাৰে, জিঅগ্ৰাফিকেল বাউণ্ডাৰী থাকিব পাৰে, চকসকলৰ কথাত এটা বাউণ্ডাৰী আছে, খেলপথাৰত এটা বাউণ্ডাৰী আছে, কিন্তু সাহিত্যৰ সৃষ্টিশীল সাহিত্যত কিন্তু কোনো ধৰণৰ বাউণ্ডাৰী নাই, বাউণ্ডাৰী সদায় এই বাউণ্ডাৰী বাহিৰতেই যায় বেছিকে। গতিকে এই কথাটো ছাত্ৰসকলে ভাবি লোৱা ভাল যে ইংৰাজী কেৱল তেওঁ শ্বেক্সপিয়াৰ যে কেৱল ইংৰাজৰ কাৰণে লিখিছে, নাই, শ্বেক্সপিয়াৰৰ আপুনি চাওক এই কথাটো ইণ্টাৰেষ্টিং যে শ্বেক্সপিয়াৰ যেতিয়া তেওঁৰ 37 নাটক লিখিছে তাৰে চৰিত্ৰবিলাকৰ আপুনি বিশ্লেষণ কৰকচোন, চৰিত্ৰবিলাক বিশ্লেষণ কৰিলে আপুনি এখন বিচিত্ৰ পৃথিৱী দেখা পাব, ঘৰুৱা যিখিনি খেলি মেলি ঘৰৰ ঘৰত খেলি মেলি হয়, পিতৃ মাতৃৰ মাজত অলপ হয়তো মানসিক কিবা এটা দূৰত্ব হৈছে, ল'ৰা ছোৱালী তাৰ কাৰণে ভুক্তভোগী হৈছে, এনেকুৱা ধৰণৰ কথা কিছুমান আজি আধুনিক সমাজলৈ আমি চাব পাৰোঁ, ইউনিভাৰ্চেল তেওঁৰ কথাখিনি আৰু সৰ্বকালৰ কাৰণে সাৰ্বজনীন হয়।